এইয়া হৈছে আদিত্য দাস আৰু আদিত্য দাসৰ আজি বাৰ্থডে বাৰ্থডে বয় তো বাৰ্থডে বয় কান্দি মণ্ডপলৈ আমি ফুৰাব লৈছিলোঁ কিন্তু কান্দি মণ্ডপ বন্ধ বেয়া কপাল তাৰ কান্দি মণ্ডপ বন্ধ গতিকে এতিয়া আমি ওলাই যাম আৰু ক'ত যাবি ঘৰলৈ যাবি কি বনাইছে চিকেন মাছ তাৰপিছত দালি কেপচিকাম তাৰপিছত আৰু ৰঙালাও বাছ ৰঙালাও আজি ঘৰলৈ পুৰা আলহী আহিছে এয়া আমাৰ খাইলা পিছফালে চিম্পা আৰু এয়া হৈছে মাইনা মানে পৰাগ শইকীয়া মোৰ মাহী ল'ৰা মোৰ নিজৰ ভাইটি আৰু এয়া হৈছে মিথুন মানে ছাৰ বহুত ব্যস্ত আৰু আজি মানে আহিছে আজি অহাৰ কাৰণে আমি বহুত ধন্য ছাৰ এই যে তোৰ যে আমি যে ভিডিঅ' দিছিলো যে ইউটিউবত তো বহুত মানুহে চাইছিলে নহয় দে তুমি বেয়া লেভেল দিয় নেকি তই মানে কিয় কোৱা নাই তই কি হম নহি ৰুকেংগে হে আচ্ছা বঢ়িয়া ঐ তই যে এই যে ইয়াত থিয় যে হৈ আছ ডাঙৰ ফেন হয় শ্বেম্পু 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 কি সেইটো কি কব লাগে উৰফে ৰাহুল বৰ্মন ৰাহুল বৰ্মন উৰফে পৰেশ বৰ্মন উৰফে হেৰি কি ৰাহুল অসম ৰাহুল অসম উৰফে ৰাহুল অসম ক তেল মালিচ মোক নালাগে এতিয়া তেল মালিচ চলি আছে কি কি হব তোৰ ভাই বোৱাৰী আৰু তই কি হবি জেখাহু আৰু জেখাহু কৃষ্ণ জেখাহু বোলে জেখাহু এইটো টাইটেল দিব কিয় লাগে তাতকে বা বুলি কলে হল বায়ে হয় জেখাহুটো কি সম্বন্ধটো নাম তই কি মাৰি কেলে আছ আকৌ মূৰত বেলেগ ধুনীয়াকে মালিচ দিছে বায়ে চুলি মানে যত্ন কেনেধৰণে ল'ব লাগে ভিডিঅ' আগতেও দিছো এনেকে তেল মালিচ কৰিব লাগে এনেকে মালিচ তাইটো তোমাক তেল মালিচ দি আছে ঠিক আছে তোমাৰ সন্মুখত মই বহি দিব পাৰো মই এতিয়া মোৰ মালিচ দিব নোৱাৰো মই একদম পুৰা মজা লৈ আছো টোপনি ধৰিছে মোৰ এনজয় এনজয় আৰু এনজয় নেকি একদম Yeah. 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 Yeah.